সব বন্ধু বান্ধৱীসকল আজি মই আপোনালোকৰ ওচৰলৈ লৈ আহিছো মোৰ নাইট স্কিন কেয়াৰ ৰুটিনটো আৰু আপোনালোকৰ মাজৰ পৰা বহুতে মোক ৰিকুৱেষ্ট কৰিছিল ঠাণ্ডা দিনত স্কিনখন কেনেদৰে যত্ন ল'ব পাৰি তাৰ ওপৰত এটা ভিডিঅ' বনাবলৈ সেয়েহে এই ভিডিঅ'টো লৈ আহিছো আৰু মই যে আপোনালোকৰ লগত যিকেইটা উপায় শ্বেয়াৰ কৰিম সেই উপায়টো আপোনালোকে ডেইলি ৰাতি শোৱাৰ আগত যদি ব্যৱহাৰ কৰে দেখিব এই ঠাণ্ডা সিজনত আপোনালোকৰ স্কিনখন কেতিয়াও শুকান নহয় লগতে আপোনালোকৰ স্কিনখন কোমল আৰু উজ্জ্বল হৈ থাকিব তেনেহলে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাই যাব আৰু যদি ভিডিঅ'টো চাই ভাল পায় এটা লাইক নিশ্চয় কৰি থব লগতে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি থব ঠাণ্ডা কালি কি হয় আমাৰ ছালত বিভিন্ন ধৰণৰ সমস্যা দেখা দিয়ে যেনে আমাৰ স্কিনখন শুকান হৈ যায় স্কিনৰ পৰা উজ্জ্বলতা হেৰাই যায় নিৰখ হৈ পৰে স্কিনখন উঠ ফাটিবলৈ ধৰে বয়সৰ চাপ বেছিকৈ পৰা যেন দেখি এই গুটেইবিলাক সমস্যা দূৰ কৰিবৰ কাৰণে আজি আমি এটা পেক লগাম আৰু এই পেকটো বনাবলৈ মই এটা পাত্ৰত লৈছো 1 চামুচৰ পৰিমাণে বেচন 1 চামুচৰ পৰিমাণে মৌজুল আৰু 1 চামুচৰ পৰিমাণে লৈছো কেঁচা গাখীৰ আৰু গুটেইখিনি ভালদৰে মিহলি কৰি ললো এয়া আৰু মই আপোনালোকক কৈ দিছো আমি যিখিনি নেচাৰেল বস্তু দি ফেস পেক নাইবা হেয়াৰ পেক বনাও এইবিলাকৰ যেটো সেলফ লাইফ অৰ্থাৎ বহুত দিনলৈকে যদি আমি বনাই থৈ দিও তাৰ গুণাগুণটো কমি যায় হেহে আমি সদায় বনাব লাগে আৰু ব্যৱহাৰ কৰিব লাগে আমি মুখত ফেস পেক নাইবা আন কিবা বস্তু লগোৱাৰ আগত মুখখন সাফা কৰাটো খুবেই প্ৰয়োজনীয় হয় সেইবাবে মই ফেস ওয়াশ কৰি আহিছো এয়া আৰু এতিয়া মই এই ফেস পেকটো গুটেই মুখখনতে ভালদৰে লগাই লম আৰু এইখিনিতে আপোনালোকৰ লগত দুটামান কথা শ্বেয়াৰ কৰিবলৈ বিচাৰিছো আপোনালোকে ইয়াত বেসনৰ পৰিৱৰ্তে চাউলৰ গুৰি অৰ্থাৎ পিঠাগুৰিও ব্যৱহাৰ কৰিব পাৰে নাইবা আপোনালোকে কফি পাউডাৰো ব্যৱহাৰ কৰিব পাৰে আৰু যি সকলৰ খুব বেছিকৈ শুকান স্কিন তেওঁলোকে ইয়াত দৈ ব্যৱহাৰ কৰিব পাৰে নাইবা যেটো গাখীৰৰ খৰ আছে গাখীৰৰ খৰো ব্যৱহাৰ কৰিব পাৰে আৰু যি সকলে ভাবে যে আৰু মোৰ এক্সট্ৰা হাইড্ৰেচনৰ প্ৰয়োজন আছে স্কিনখনত তেওঁলোকে ইয়াত 1 চামুচৰ পৰিমাণে নাৰিকল তেল নাইবা আপোনালোকে আলমন্ড অইল যেটো বাদামৰ তেল আহে সেই বাদামৰ তেল নাইবা অলিভ অইলো ব্যৱহাৰ কৰিব পাৰে এয়া মোৰ মুখত ফেস পেকটো লগোৱা হৈ গৈছে এতিয়া মই 10 মিনিট সময়ৰ কাৰণে এই ফেস পেকটো স্কিনত এনেদৰে ৰাখিম আপোনালোকে এটা কথা মন কৰিব যেতিয়া আপোনালোকে নেচাৰেল ইনগ্ৰেডিয়েন্টস দিয়া যিখিনি বস্তু স্কিনত ব্যৱহাৰ কৰে 10 বা 15 মিনিট সময়ৰ কাৰণে ৰাখিবলৈ চেষ্টা কৰিব তেতিয়াহে আপোনালোকে স্কিনত বেনিফিট খিনি দেখিবলৈ পাব 10 মিনিটৰ পাছত এয়া মোৰ স্কিনখন অকনমান টানি ধৰিছে অৰ্থাৎ ফেস পেকটো মোৰ স্কিনত শুকাই গৈছে এতিয়া মই কি কৰিম এখন টাৱেল লৈছো আৰু এটা পাত্ৰত কুহুমীয়া পানী লৈছো আৰু এই কুহুমীয়া পানীৰ সহায়তে টাৱেলখন দি ফেস পেকটো মোৰ স্কিনৰ পৰা আঁতৰাই দিছো আৰু ফেস পেকটো আঁতৰাই দিয়াৰ পিছত আপোনালোকে নিশ্চয়কৈ দেখা পাইছে মোৰ স্কিনখন বহুতেই সাফা হৈ গৈছে যেহেতুকে আজি আমি ইয়াত বেসন ব্যৱহাৰ কৰিছো বেসনে আমাৰ স্কিনখন গভীৰভাৱে সাফা কৰে তাৰ পিছতে দিছো মই মৌজুলে আমাৰ স্কিনখন হাইড্ৰেট কৰে আৰু ময়শ্চাৰাইজ কৰে আৰু গাখীৰেও আমাৰ স্কিনখন বগা কৰাত সহায় কৰে যেহেতুকে গাখীৰত ল্যাকটিক এসিড পোৱা যায় আৰু ই আমাৰ স্কিনখন হাইড্ৰেট কৰাটো সহায় কৰে এই আপোনালোকে নিশ্চয়কৈ দেখা পাইছে মোৰ ডিঙিৰ ৰংটো আৰু মুখৰ ৰংটো আপোনালোকে চালে গম পাব মোৰ মুখখন বহুতেই সাফা আৰু বগা হৈ পৰিছে এয়া দেখিছেনে মই মুখখন কমপ্লিটলি সাফা কৰি ললো এতিয়া মই 2 নম্বৰ ষ্টেপটো কৰিম ফেস পেকটো লগোৱাৰ পিছত স্কিনখন ময়শ্চাৰাইজ কৰি ৰাখাটো খুবেই প্ৰয়োজনীয় হয় নাইবা আপোনালোকৰ স্কিনখন বেছিকৈ শুকান হৈ পৰিব আপোনালোকে স্কিনখন ময়শ্চাৰাইজ কৰিবলৈ ব্যৱহাৰ কৰিব পাৰে নাৰিকল তেল নাইবা আপোনালোকে ব্যৱহাৰ কৰিব পাৰে বাদামৰ তেল নাইবা আপোনালোকে কি কৰিব ফাৰ্মেসীলৈ যাব আৰু ফাৰ্মেসীত ক'ব যে ইভিয়নৰ ভিটামিন ই কেপসুল দিয়কচোন তেতিয়া আপোনালোকে 20 টকাতে 6-7টা ইভিয়নৰ ভিটামিন ই কেপসুল পাই যাব বহুতে ভিডিঅ'ত কমেন্ট কৰে বা আপুনি কেপসুলটোৰ নামেই নকলে কেপসুলটোৰ নাম হৈছে ভিটামিন ই কেপসুল আৰু কোম্পানীটোৰ নাম হৈছে ইভিয়ন ঠিক আছে আপোনালোকে কি কৰিব আপোনালোকৰ যি ফেভাৰিট ময়শ্চাৰাইজাৰ আছে অৰ্থাৎ ক্ৰীম আছে তাৰে অকনমান লব আৰু তাতে 1 বা 2 টোপাল ইভিয়নৰ ভিটামিন ই কেপসুল ভালদৰে মিহলি কৰি লৈ স্কিনত ব্যৱহাৰ কৰিব আৰু তেনেদৰে আপোনালোকে ৰাতি শুই যাব আৰু ৰাতিপুৱা সময়ত দেখিব আপোনালোকৰ স্কিনখন খুব ধুনীয়াকৈ কোমল হৈ পৰিছে আপোনালোকৰ স্কিনখন সাফা বগা আৰু উজ্জ্বল হৈ পৰিছে বন্ধুসকল আজি ভিডিওটো বাৰু চাই কেনেকুৱা লাগিল মোক কমেন্ট কৰি নিশ্চয় জনাব যদি ভাল পালে এটা লাইক নিশ্চয় কৰি দিব আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি দিব আৰু ইনষ্টাগ্ৰামতো যদি ফলো কৰিবলৈ বিচাৰে মই আইডিটো স্ক্ৰীনত লগাই দিম তাতো ফলো কৰি ল'ব তেনেহলে ইমান দেৰিলৈকে ভিডিওটো চাই থকাৰ কাৰণে বহুত বহুত ধন্যবাদ